নমস্কাৰ, আজি আমি কৃত্ৰিম বুদ্ধিমত্তা আৰু মানৱ জাতিৰ ভৱিষ্যত সম্পৰ্কে কথা পাতিবলৈ লৈছোঁ। এয়া হৈছে এলন মাস্ক, নিশ্চয় চিনি পায় তেওঁ। টেছলা, স্পেচ এক্স এইকেইটাৰ নাম শুনিছে যেতিয়া এলন মাস্কো নিশ্চয় চিনাকি। সেই এলন মাস্ককে এবাৰ সোধা হৈছিল মানৱতাৰ তিনিটা আসন্ন বিপদৰ কথা ক'বলৈ। তেওঁ লগে লগে দুটা কাৰণ কৈছিল যে প্ৰথমটো হৈছে পূৰ্ণ পৰ্যায়ৰ নিউক্লিয়াৰ যুদ্ধ হ'লে মানৱ জাতিলৈ বিপদ আহিব, আৰু দ্বিতীয়টো হৈছে জলবায়ু পৰিৱৰ্তনে মানৱ জাতিলৈ বিপদ আনিছে। কিন্তু তৃতীয়টো কোৱাৰ আগত তেওঁ অলপ সময় নীৰৱতা অৱলম্বন কৰিছিল, আৰু যাৰ কিয় নীৰৱতা অৱলম্বন কৰিছে সেই বুলি সোধাত তেওঁ অলপ মিচিকে হাঁহি মাৰি কৈছিল যে তেওঁ এইটোৱে আশা কৰে যে মানৱ কম্পিউটাৰবোৰ ভৱিষ্যতে মানৱ জাতিৰ প্ৰতি সদয় হৈ ৰয়, অৰ্থাৎ মানৱ জাতিতকৈ কম্পিউটাৰবোৰে এটা সময়তকৈ সীমা চেৰাই যোৱাৰ, মানৱ জাতিক বুদ্ধিমত্তাক অতিক্ৰম কৰাৰ কথা কৈছে। অৰ্থাৎ তেওঁ AI অৰ্থাৎ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ অৰ্থাৎ কৃত্ৰিম বুদ্ধিমত্তাৰ প্ৰতি শংকিত হোৱাটো প্ৰকাশ ঘটিছে। কৃত্ৰিম বুদ্ধিমত্তাই যে মানৱ সভ্যতাকো নোহোৱা কৰি দিবলৈকো সক্ষম হৈ যাবগৈ পাৰে এটা সময়ত, সেই বিষয়ে বহুতো গৱেষণা অধ্যয়ন এইবিলাক চলি আছে। প্ৰয়াত বিজ্ঞানী ষ্টিফেন হকিঙেই হওক, মাইক্ৰ'ছফ্টৰ গৰাকী বিল গেটছেই হওক, আৰু এতিয়া টেছলা স্পেচ এক্সৰ এলন মাস্কেই হওক, তেওঁলোকো এই বিষয়ে চিন্তা চৰ্চা কৰা মানুহবিলাকৰ অন্যতম। তেওঁলোক চিন্তামগ্ন এই বিষয়ক লৈ যে তীব্ৰ বেগেৰে বিকশিত হৈ থকা AI আৰু অপ্ৰস্তুত মানৱ জাতি, অৰ্থাৎ আমি সেই AIৰ লগত মোকাবিলা কৰাকৈ আমি মানৱ জাতি এটা জাতি হিচাপে আমি মানৱ জাতি প্ৰস্তুত নহয়। আমি আমাৰ সিমান সি যদি AI যদি আমাক নিকেশ কৰি দিবলৈও চেষ্টা কৰে, আমাৰ হাতত ইমানখিনি সুবিধা নাই, আমাৰ ইমান মানে উপায় নাই যে আমি তাক তাৰ পৰা বাচিব পাৰোঁ। AIৰ প্ৰতি হ'ব পৰা মানৱ জাতিৰ প্ৰতি আহিব পৰা সংকটৰ কথা চিন্তা চৰ্চা চলি থকা সময়তে এভৰিথিং ইজ ফাক নামৰ গ্ৰন্থখনত লেখক মাৰ্ক মেনচনে কেইবাটাও পইণ্ট আগবঢ়াইছে। তেওঁৰ মতে প্ৰথমতে AIৰ ভয়াৱহতাৰ প্ৰতি আমি প্ৰস্তুত হোৱা কথাটোৱে হাস্যকৰ। যিটো বস্তু আমাতকৈ বহুগুণে তীক্ষ্ণ তাৰ লগত মোকাবিলা কৰাৰ প্ৰশ্নই নাহে, আমি মোকাবিলা কৰিবই নোৱাৰোঁ। এইটো আমাৰ এজন চেছ চেম্পিয়নৰ লগত এটা কুকুৰক চেছ খেলিবলৈ দিয়াৰ দৰেই হ'ব। কুকুৰটোৱে যিমানেই নাভাবক বা প্ৰস্তুতি নচলাওক কিয়, সি জিকাৰ সম্ভাৱিতা শূন্য। যিদৰে কুকুৰটোৱে তাতকৈ বহুত উচ্চ বুদ্ধিমত্তাৰ মানৱ জাতিৰ লগত চেছ খেলখনত জিকিব নোৱাৰে, ঠিক সেইদৰে AIৰ লগতো যে মানৱ জাতি জিকিবগৈ পাৰিব, মোকাবিলা কৰিব পাৰিব, সেইটো কথাও মাৰ্ক মেনচনে মানে নিশ্চিত কৰিছে। তেওঁ দ্বিতীয়তে কৈছে যে তেওঁ এইটো বিশ্বাস কৰে যে যন্ত্ৰবিলাকৰ ইমান বেছি বিকাশৰ পাছত এইটো নিশ্চিত হ'ব যে সিহঁতৰ ভাল বেয়া বিবেচনাৰ শক্তি আমাতকৈ অৰ্থাৎ মানুহতকৈ বেছি হ'ব। আমি নিজকে ভাল বেয়া বিচাৰ কৰিব পৰা বুলি ভাবি বা গৰ্ব কৰি একো লাভ নাই। এতিয়া এই মুহূৰ্ততো পৃথিৱীত কিমান নৰসংহাৰ হৈ আছে, কিমান হত্যা অপৰাধ চোৰ ডকাইতি হৈ আছে তাৰ কোনো হিচাপ নাই। চাইবাৰ অপৰাধ কিমান হৈ আছে, কিমানজনৰ কষ্টোপাৰ্জিত ধন অপৰাধীয়ে সৰকাইছে তাৰো সীমা নাই। 7 বিলিয়ন মানুহৰ এমুঠিমান মানুহৰ হাতত গোটেই সম্পদখিনি আছে, আৰু 75 মিলিয়নমান মানুহ এতিয়াও ভোকত আছে নাইবা অপুষ্টিত ভুগিছে। এই ভিডিঅ'টো আপুনি চাই শেষ কৰাৰ মুহূৰ্তটো কেইটা অপৰাধ হয়তো হৈ গৈছে, কিমান মানুহক হয়তো শোষণ কৰা হৈছে পৃথিৱীৰ বিভিন্ন প্ৰান্তত তাকো হিচাপ কৰিব নোৱাৰি। তেওঁ তৃতীয়তে কৈছে যে AIৰ নিশ্চিতভাৱে ভয়াৱহতা থাকিব, তাক নুই কৰিব নোৱাৰি। কিন্তু নৈতিকভাৱে বা নৈতিকতাৰ প্ৰশ্ন কৰিলে সেই প্ৰশ্নৰ খেলপাতে ওলোটাই মানৱ জাতিক ঘূৰি আহি নিবিন্ধিবনে? আমি নিজেই কেনেকৈ নিৰ্লজ্জভাৱে ব্যৱহাৰ কৰিছোঁ জীৱ জন্তুৰ প্ৰতিয়েই হওক, পৰিৱেশৰ প্ৰতিয়েই হওক, কিজনে কিজনৰ প্ৰতিয়েই হওক। নৈতিকতাৰ প্ৰশ্নত মানৱ জাতি কেতিয়াও উত্তীৰ্ণ হ'ব পৰা নাই এতিয়ালৈকে, সদায় বাৰে বাৰে অনুত্তীৰ্ণ হয়। অতি উচ্চ পৰ্যায়ৰ কৃত্ৰিম বুদ্ধিমত্তা নিশ্চিতভাৱে জীৱন মৃত্যু সৃষ্টি ধ্বংসৰ ধাৰণাবোৰ বুজিব, আমি বুজাতকৈ হয়তো অধিক উচ্চ পৰ্যায়ত বুজিব, আৰু যিটো ধাৰণাৰ বশৱৰ্তী হৈ আমি ভাবোঁ যে এদিন সিহঁতে আমাৰ অস্তিত্বকে নোহোৱা কৰি পেলাব এই গ্ৰহটোৰ পৰা, সেয়া আমাৰ নিজৰে মনস্তত্বৰে নিকৃষ্ট ধাৰণাৰ প্ৰতিফলন। যিয়েই নহওক, যি পৰিস্থিতিয়ে নাহক লাগিলে, আমি কৰিম কি? কৃত্ৰিম বুদ্ধিমত্তাৰ লগত আমি মোকাবিলা কৰিব পৰাকৈ আমাৰ আছে কি? মেনচনে সুন্দৰকৈ ব্যাখ্যা কৰিছে যে আমি একো নাজানো কি এতিয়ালৈকে যে আমি কি কৰা উচিত নজনাকৈ সেই বিষয়ে মন্তব্য কৰাটো মানে
নহয়। আৰু আশা অৰ্থাৎ হোপ ভৱিষ্যত ভাল হ'ব বুলি আশা নকৰিব, নিজে ভাল হওক, আগতকৈ বেছি সহানুভূতিশীল হওক, দৃঢ় হওক, বেছি নম্ৰ হওক, বেছি নিয়মানুৱৰ্তী হওক, ইজনে আনজনৰ সহায়ৰ হাত আগবঢ়াওক, সেয়াই তেওঁ